অনুপমাৰ চিলমিলকৈ টোপনি আহিছিল তেনেতে গোসানী আহি কলেহি নবৌ বিয়া ঘৰত কি হৈছে শুনিছানে নাই অনুপমা সাৰ পাই উঠি বহিল গোসানীৰ মুখ দেখি গম পালে কিবা এটা পয়মাল ঘটিছে তাই সুধিলে কি হ'লনো গোসানীয়ে কলে ৰূপনাৰায়ণক ধৰিব নোৱাৰি শইকীয়া দাৰোগাই পুৰণি গোদামৰ পৰা উকিলকে ধৰি নিছে বিয়া ঘৰত হুলস্থুল তুমি অহাৰ পিছতে এবাৰ খানা তালাচ হৈ গ'ল ছোৱালীৰ শুৱা কোঠাও বাদ নিদিলে বিয়া গুচি বি হ'ল অনুপমাই একো নেমাতিলে ৰূপনাৰায়ণ সাৰিল বুলি শুনি তাই ভাল পালে উকিলৰ গ্ৰেপ্তাৰৰ কথাই বিচলিত কৰিব নোৱাৰিলে গ্ৰেপ্তাৰ মৰা ঘুনীয়া হোৱা এইবোৰ আজিকালি তেনেই সাধাৰণ ঘটনা বৰং তেনে ঘটনা নোহোৱাকৈ থাকিলেহে তাইৰ বেয়া লাগে তথাপি তাই সুধিলে ঘৰত কি কৰিছে বা শইকীয়ানী ডি চিৰ ওচৰলৈ গৈছে তেনেহ'লে কিবা এটা হ'ব ডি চিজন বোলে শইকীয়ানীৰ দেউতাকৰ ভাল চিনাকি অনুপমা বিচনাৰ পৰা নামি আহিল ব্ৰাছ আৰু বস্তু হাতত লৈ তাই ক'লে তুমি মুখ ধুলা নে নাই গোসানীৰ মুখখনত কোনোবাই যেন বিষাদৰ ছাঁহে পেলালে চকুশালী অস্থিৰ হ'ল অনুপমাই গোঁসানীৰ মুখখন পৰীক্ষা কৰি হাঁহিলে সুধিলে আৰু কোনোবা পলৰি আহিছে নেকি অ কোন টিকৌ ভূঞানীয়ে আহি থৈ গৈছেহি কি কৰোঁ ক'ব নোৱাৰোঁ তোমালৈ বাট চাই আছোঁ অনুপমাই নবৌৱেকৰ মুখলৈ নোচোৱাকৈ ক'লে কিমান সময় থাকিব ক'ব নোৱাৰোঁ মাতাচোন মানুহজনক নবৌৱেকে গৈ টিকক লৈ আহিলগৈ টিকৌৱে অনুপমালৈ চাই আকৌ তলমূৰ কৰিলে গিৰিয়েকক বধা দৃশ্য তাৰ চকুৰ আগত ভাহি উঠিছিল অনুপমাই ক'লে আপুনি কিমান সময় থাকিব দুপৰীয়াতে গুচি যাম পাৰিব যাব অঁ তেনেহ'লে থাকক অনুপমা মুখ ধুবলৈ বাহিৰলৈ গুচি গ'ল টিকৌৱে ক'লে মানুহজনী বুজা মানুহ শুনিছে নহয় ল'ৰাটো ঢুকাল মানুহজনী বাচি আছে গোসানীয়ে একো নেমাতিলে সহানুভূতি দেখুওৱাটো অপ্ৰয়োজনীয় হৈ পৰিছে আজিকালি তেওঁ সুধিলে গা ভালে আছেনে বেয়া বুলিব নোৱাৰি ভালো নহয় গোসানীয়ে মন কৰিলে টিকৌ বোলা মানুহটোৰ মুখত পকা দাঢ়ি মনিব পৰা হৈছে মুখখন চিন্তাক্লিষ্ট তেওঁ সুধিলে স্বৰাজ আহিবনে নাহে টিকৌ এটা বিৰি উলিয়াই জ্বলালে তাৰপিছত গ'লে আহিব গোসানীয়ে টিকৌৰ মুখলৈ চালে মানুহটো যেন সেই কথাকেইষাৰতে প্ৰকাশ পাইছে তেওঁৰ ভাল লাগিল তেওঁ ক'লে আপুনি খাই বৈ লৈ যোৱাৰ যোজা কৰক অনুপমা আৰতিহঁতৰ ঘৰৰ পৰা ঘূৰি আহিলগৈ উকিলক পুলিচে তেতিয়াও এৰি দিয়া নাই আজি এৰি দিয়ে নে নিদিয়ে তাৰো বিশেষ একো ঠিক নাই বিয়া ঘৰত এতিয়া সম্প্ৰদায় দিয়া মানুহ বিচাৰিছে শইকীয়ানীৰ মন বেয়া কিন্তু মানুহজনীৰ মনত অসীম ধৈৰ্য আৰতিৰ মনত অৱশ্যে সিমান উদ্বেগ নাই তাই বিয়া সোমাব লাগে দেখি সোমাইছে বাপেক মাকৰ অবাধ্য হ'বৰ তাইৰ সাধ্য নাই ঘূৰি আহি অনুপমাই সাজবাৰ পিন্ধিছিল গোসানী তাতে আছিল গোসানীয়ে দেখি সুধিলে কেনিবা যোৱা নেকি নব অঁ ক'লৈ শইকীয়ানীয়ে লগ ধৰিছে জেললৈ যাবলৈ শইকীয়াক এবাৰ লগ ধৰিব লগা আছে বিয়াখনৰ ভাৰ তেওঁৰ মূৰতেই আছিলতো পুৰণি গোদামৰ মানুহকেইটাই গ্ৰেপ্তাৰ হোৱা শুনি উপজাচি গাখীৰ দুভাৰ দি গৈছিল নহ'লে বিপদেই আছিল সিহঁতৰ মুখে শুনিলোঁ সিহঁতৰ গাঁও পুলিচে ঘেৰাও কৰি ৰাখিছে ৰূপনাৰায়ণ আজি পলুৱা আশা কম গোখানীয়ে সুমুনীয়া চাৰি ক'লে নজনা জনেহে জানে মানুহ গৈ গৈ সেৰেঙা হ'লগৈ এওঁ গ'লে নাইকিয়াতে পৰে নেকি অনুপমাই একো নেমাতিলে অলপ পিছত ক'লে টিকৌ গ'ল নেকি যাব পাই গোঁসানীয়ে উত্তৰ দিলে আজি জেলৰ ভিতৰত পানী খাইটিৰ কেচটোৰ আছামীসকলৰ চিনাক্তকৰণৰ দিন আছিল কি পা হ'ল খবৰটো ল'বাচোন বাৰু অনুপমাই সাধাৰণ সাজবাৰ পিন্ধিছিল তাই ওলাই যোৱাৰ পিছত গোঁসানী গৈ বাহিৰত টিকৌৰ খবৰ ল'লে কিন্তু ক'তো লগ নেপালে সি যে গ'ল তাক তেওঁ ধৰিব পাৰিলে তেওঁ উভতি গ'ল আৰু গোঁসাই ঘৰ সোমাই শালেগ্ৰামৰ ওচৰত আঁঠু কাঢ়ি টিকৌৰ নিৰাপত্তাৰ বাবে প্ৰাৰ্থনা জনালে এই শালেক্ৰামতে ককায়েকেও পূজা কৰিছিল কেতিয়াবা মায়ঙৰ পৰা গিৰিয়েক আহিলে তেওঁ ইয়াতে পূজা কৰিছিল অনুপমায়ো গিৰিয়েক নোহোৱা হ'বৰ দিন ধৰি ইয়াতে প্ৰাৰ্থনা কৰিছে কি প্ৰাৰ্থনা কৰিছে তেওঁহে জানে বিপৰীত প্ৰাৰ্থনা নহয়তো একেজন প্ৰভোকে শত্ৰু মিত্ৰ সকলোৱে প্ৰাৰ্থনা কৰিলে সেই প্ৰাৰ্থনাৰ উত্তৰ জানো তেওঁ দিব পাৰিব তেওঁ কাৰো ফালে নেমাতিব পাৰে তেওঁক সন্তুষ্ট কৰা বোলে বৰ টান এইজনা বোলে বৰ জাগ্ৰত গোঁসাই সাতাম পুৰুষীয়া দেৱতা পূৰ্বতে হেনো নবৈ এহঁতৰ ঘৰত চাৰি পুৰুষ থাকিম বুলি সপোন দেখুৱাইছিল এতিয়া চাৰি পুৰুষ হ'লহি কাজেই গোঁসাই বোলে এইখন ঘৰ ত্যাগ কৰিব কাৰ প্ৰতি বা দয়া হয় তেনেতে বাহিৰত কোনোবা মাইকী মানুহৰ মাত শুনি গোঁসানি উঠি গ'ল বাহিৰত গৈ দেখে এজনী মিকিৰণী তিৰোতা মানুহজনীয়ে মিচিক মিচিক হাঁহি গোঁসানীক ক'লে চিনো চিনো যেন লাগিছে চিনিব নোৱাৰিবি কেলেই মই ডিমি গোসানীৰ মনত পৰি গ'ল সিদিনাও অলপতে তাই আহি গৈছে তেওঁ মাতিলে আহ সোমাই আহ ডিমি সোমাই আহিল গোসানীয়ে ভিতৰৰ ফালে মাতি নি এখন দুখৰী পীড়াত বহিবলৈ দিলে তাৰ পিছত সুধিলে জেইলত আছিলি বোলে অঁ পেৰেড হৈ গ'ল হৈ গ'ল তোক মানুহ চিনাবলৈ দিছিলে নেকি অঁ পিছে এটাও নিচিনালোঁ আটাইকে তাকে চিনিয়েই পালোঁ ৰজা জয়ৰাম আঘোণা কাকনো চিনি নেপাওঁ এটাকো নিচিনো বুলি ক'লোঁ পিছে উকিলটো আছেনে নাই নাই জেলত পৰিল নহয় কেনেকৈ গোসাঁইনীয়ে গোটেই ঘটনাটো বৰ্ণনা কৰিলে ঘটনাৰ বৰ্ণনা শুনি ডিমিয়ে হাঁহি ক'লে ৰূপনাৰায়ণটো সাৰিল তেনেহ'লে ডিমিৰ মুখখন মোলান পৰি গ'ল তাই ক'লে তেনেহ'লে হৈছে আৰু সিফালে মায়ঙত লয়ৰামটোৱে বৰ উৎপাত কৰিছে বোলে তাক আমাৰ গাঁৱত বান্ধি থৈছে গোসানীয়ে দুহাতেৰে চকু দুটা মুদি দিলে তেওঁ ক'লে সেইবোৰ কথা মোক নক'বি সহিব নোৱাৰা হৈছোঁ উকিলক কিয় বিচাৰিছিলে ডিমিয়ে ক'লে ভূঞা ছাৰে কৈছিল ক'বলৈ তেওঁক বোলে উকিল ধৰিছে অঁ মই উকিলক চিনি নাপাওঁ সেইকাৰণে তোৰ ওচৰলৈ আহিলোঁ নাই যদি যাওঁ দে আমাৰ মানুহটো খালাচ হোৱাৰ কথা আছে সিও জেলত পৰিল হ'বা অঁ গোখানীয়ে ক'লে চাহ এটোপা খাই যা তোৰ ভোক লগা নাই জানো দে বাৰু তোৰ ল'ৰাটো ভালে আছেনে সেইটো সেইটো কোঠাত আছে চাব খুজিছ যদি চা গোঁসানী পাকঘৰলৈ সোমাই গ'ল ডিমিয়ে ওচৰৰ কোঠাটোৰ দুৱাৰখন খুলি শুই থকা ল'ৰাটোৰ ফালে চাই হাঁহি আকৌ দুৱাৰখন জপাই দিলে তাইৰ মনটো জোৰ পৰি গ'ল তাই এইবাৰ চোতালৰ ফালে ওলাই গ'ল চোতালৰ এমূৰত এটা কুঁৱা কুঁৱাটোৰ ওচৰলৈ গৈ তাই এবাল্টি পানী তুলিলে আৰু সন্তৰ্পণে হাত মুখ ধুলে ওচৰতে বাৰী এখন বাঁহনী এটা টিত শইকীয়াহঁতৰ ঘৰ সেইফালে চাই তাই দেখিলে এখন বেই তাই উভতিব খুজিছিল তেনেতে বাৰীৰ পৰা হঠাৎ এখন কোঠাৰ লৈ এটা মানুহ আহি পালেহি মানুহটোহে তাইক নোচোৱাকৈ চিধা গৈ পাকঘৰ দুৱাৰদলি পাই ক'লে গোখানী মাত দিয়কচোন গোঁসানীয়ে টিকোৰ মাত শুনি লৰালৰিকৈ ওলাই আহিল সুধিলে কি হ'ল যাব নোৱাৰিলা নেকি নোৱাৰিলোঁ আটায়ে হাক দিলে আটায়ে মানে কোনে ভূঞা নিয়ে কিন্তু ইয়াত থকাটোও ঠিক নহ'ব নবৌ পাবহি এতিয়া তেওঁ বা কেনে পায় তুমিতো হাতীচুঙৰ মানুহ কি জানি পাপত তুমিও লিপ্ত আছা কোনে জানে টিকৌৱে গোসানীৰ মুখলৈ চালে এইজনা মায়ঙৰ গোসানী নে অনুপমাৰ গিৰিয়েকৰ ভনীয়েক তাৰ ভয় লাগিল সি ক'লে মই এতিয়াই যামগৈ কাকো আমনি নকৰোঁ এই মানুহজনী কোন ডিমি অ' তেনে পেৰেড হৈ গ'ল ভালে ভালেই হৈ গ'ল আপুনি ভাল খবৰ দিলে মই যাওঁগৈ যোৱাৰ আগতে এষাৰ কথা সুধোঁ কি এখেতক কিয় মাৰিলে তাক আপুনি ভালকৈ জানেনে জানিবৰ মোৰ দৰকাৰ নাই তোমালোকে মৰিবৰ কাৰণে অৱতাৰ হৈছিলা মাৰিবৰ বাবেও অৱতাৰ হ'বা বুলি শেষলৈকে জনা নাছিলোঁ যুদ্ধত মৰা কটা আছেই তাৰ বাবে মোৰ অকণো দুখ নাই দুখ থাকিলেও এতিয়া ক'বলৈনো কোন আছে মহাত্মাই শুদ্ধ কথাকে কৈছিল মৰিবা কিন্তু নামাৰিবা কিন্তু তোমালোকে মৰাটো ধৰিলা এই দুখকণ থাকিল তেখেতেও বৰ দুখতহে বন্দুক ধৰিছিল গোসাঁনি ৰ'ল তাৰপিছত আচলেৰে চকু পানী টুকিবলৈ ধৰিলে টিকৌৱে গোঁসানী লৈ একেদৰে চাই ৰ'ল এই কথা হৃদয়ংগমকু সি কৰিব পাৰিছে সি এই ঘৰৰ গিৰিহঁতক বধাৰ দৃশ্য দেখোঁতে যি দুখ অনুভৱ কৰিছিল এতিয়াও তাকে অনুভৱ কৰিছে সিহঁতে ভুল পথ লৈছে চিকাম মাৰিলে হাতহে গোন্ধায় একো লাভ নহয় আচল শত্ৰুবোৰ আছেই সিহঁতৰ লগত বন্দুক বাৰুদেৰে ফেৰ মৰাৰ সমল সিহঁতৰ নাই প্ৰতিপক্ষৰ যিকণ ক্ষতি হৈছে সেইকণ ক্ষতি অতি সামান্য আচলতে ৰাইজৰ ভৰসা হেৰুৱাতহে সিহঁতৰ চিন্তা হৈছে ৰাইজৰ সমৰ্থন নোহোৱা কৰিহে সিহঁতে বিদেশী চৰকাৰক চিন্তাত পেলাইছে দুষ্ট কষ্ট অত্যাচাৰ সহী কৰ্মীবোৰে ৰাইজৰ মনত স্বৰাজৰ ভাৱ সোমোৱাই দিছে ডাক্তৰে বেজী দি যেনেকৈ দৰৱ সোমোৱাই দিয়ে ঠিক তেনেকৈ স্বৰাজৰ ভাৱ সিহঁতে মানুহৰ মনত সোমোৱাই দিছে সেইফালি দৰৱেই বন্দুক বাৰুদতকৈ বেছি কাম কৰিছে কিন্তু মানুহবোৰ আটাইবোৰ গান্ধী হোৱা নাই সি ক'লে আই শোক নকৰিব শোক কৰি লাভ নাই যি হৈছে তাকে ভাল বুলি লওক তেনেতে ডিমি আহি সেইখিনি পালেহি তাই সুধিলে তোৰ চাহ হ'লনে নাই গোসানী মই আজি যাবলৈ কিবা যান বাহন বিচাৰিব লাগিব বেগতে দেচোন এইটো কোন ডিমিয়ে টিকৌক এবাৰ চাই ক'লে বুজিছোঁ বুজিছোঁ একেডলৰে মানুহ চাগৈ হয়নে অঁ গোখানীয়ে ক'লে মানুহটো পুলিচৰ পৰা পলাই ফুৰিছে যাব ক'লৈ ডিমিয়ে সুধিলে পুৰণি গুদামলৈ ডিমিয়ে হাঁহি হাঁহি ক'লে তই মতা মানুহ হৈ ভয় কৰনে মোৰ লগত যাবি হয় বৰগাঁৱৰ ষ্টেচনত থৈ আহিম ৰেলত উঠি যাবিগৈ টিকৈয়ে হাঁহি ক'লে কেওপিনে পুলিচ আছে ডিমিয়ে উত্তৰ দিলে আমোলা পথুৰ দি ওলাই গৈ কলং পাৰ হৈ হয় বৰগাঁও পামগৈ তাৰ পৰা পথাৰে পোনা নোৱাৰিবি টিকৈয়ে গোখানীৰ মুখলৈ চালে গোখানীৰ মুখখনত উদ্বিগ্নতা দেখা পালে যেন পলাব পাৰিলেই তেওঁ ভাল পায় চকুৱে মুখে যেন অনুপমাৰ ভয় টিকৈ বুজি পালে গোখানীয়ে এটাক ইয়াত সৰহপৰ আশ্ৰয় দিব নোৱাৰিব ৰাতিলৈকে ইয়াত থকাৰ বিপদো যথেষ্ট কাজেই সি ডিমিক ক'লে ব'ল তোৰ লগতে যাম তোৰ লগত গ'লে মানুহে বেছি মন নকৰিব ধৰা পৰিলে পৰিম আৰু গোখানী ভিতৰলৈ সোমাই গ'ল আৰু দুয়োকে দুটা বাতি আও খালি আনি দিলেহি সিহঁতে বাতিকেইটা হাতত ল'লত তেওঁ ভিতৰৰ পৰা বৰ বাটি এটাত চাহ আনি দুয়োৰে বাতিত বাকী দিলে লগতে তেওঁ সুধিলে কিবা খাবি নেকি ডিমি দে আকৌ সুধা চাহপাতি কেনেকৈ খাবি টিকৌৱে ক'লে মোৰো পেট জ্বলিছে গোসাঁনি ভিতৰলৈ সোমাই গৈ এআশী কল আৰু কেইটামান ঘিলাপিঠা আনি দুখন কলপাতত ভগাই দুয়োকে দিলে টিকৌৱে ওচৰৰে খুটা এটাত আউজি কল বখলিয়াবলৈ লাগিল ডিমিয়ে পাকঘৰৰ দুৱাৰদলিৰ ওচৰতে বহি চাহপানী নিজৰাই নিজৰাই খাবলৈ ধৰিলে গোসানীয়ে ভিতৰৰ পৰা তামোল পাণৰ বতাহ উলিয়াই আনি তামোল কাটিবলৈ বহিল ডিমিয়ে ক'লে জেলত থাকি বৰ বেয়া লাগিল মানুহে ঠাহ খাই পৰিছে মোক নি তিৰিশালত থ'লেগৈ পানী নাই খাবলৈ মাৰ ভাত দিয়ে পেটেই নভৰে ভূঞা তুঁহা দুজনমান লোক ভাল ঘৰত আছে খাবলৈও অলপ ভাল পায় কিন্তু আমাৰবোৰক ঠাহি থাহি একেটা ঘৰতে ভৰাই থৈছে হৰেক ঠাইৰ হৰেক ৰকমৰ ভলণ্টিয়াৰ দিনটোত তিনিবাৰ চাৰিবাৰকৈ আহে পুলিচৰো মজা ওলাইছে জেলৰ মানুহৰো মজা ওলাইছে কি চিঞৰ শুনিবি এবাৰ মহাত্মা গান্ধীৰ জয় এইবাৰ ইটোৰ জয় এবাৰ সিটোৰ জয় সেইবোৰ শুনিলে চাহাবোৰ নাই যেনেই লাগে খালী টকোন টুকুন লোৱা মানুহবোৰ দেখিলে ভাৱ হয় যেন সিহঁত এতিয়াও আছে টিকৈৱে ক'লে পেৰেডলৈ যাওঁতে তোৰ ভয় লাগিছিল নেকি ডিমিয়ে চাহপানী কেইবাটোকো গিলি ল'লে তাৰপিছত ক'লে ভয় লাগিব লাজহে লাগিছিল মাজে মাজে হাঁহিব লগা হৈছিল ফাঁকি কথা ক'বলৈ কাৰ ভাল লাগে পেৰেড হোৱাৰ পিছত ভূঞাটোক পালোঁ পকা চলিয়া মানুহটোৱে ক'লে হেৰৌ ডিমি তই দেখিবলৈহে নিচি আজলি কিন্তু ডাঙৰ কাম কৰিলি তাৰপিছত কথাৰ চলতে ক'লে উকিল শইকীয়াক খবৰ দিবলৈ জেলৰ জমাদাৰটোৱে শুনি আছিল নুশুনা ভাউদৰি আঁতৰি গ'ল স্বৰাজৰ মহিমা কিমান তেতিয়াহে বুজিলোঁ জেলৰ পৰা আহিবলৈ বেয়াই লাগিছিল টিকৈ লৰালৰিকৈ খাবলৈ লাগিল বাহিৰত ৰ'দ উঠি আহিল তাৰ মনটোৱে উচপিচাই আছিল সি ক'লে তই বৰ ডাঙৰ কাম কৰিলি ডিমি কিন্তু আন্দোলনৰ কৰ্মীৰ সংখ্যা কমি গৈছে ৰূপনাৰায়ণ ধৰা পৰিলে সৰ্বনাশ হ'ব গোসানীয়ে পাণত চূণ লগাই ক'লে ধৰা পৰিবই যেন পাওঁ মোৰো তেনে ভাৱ হৈছে মোৰনো কি হয় কোনে জানে কালি ৰাতি ধৰা পৰোঁহে ভূঞানীয়ে নিজৰ বিচনাৰ তলত সোমাই থলতহে ৰক্ষা ল'ৰাটো যেনিবা দেখিলোঁ সি আহিছিল যেনেকৈ গ'লোঁ তেনেকৈ ৰতনীৰ মুখখনলৈ চাব নোৱাৰা হৈছিল মোৰ মুখলৈ চাই কান্দিব খুজিও নোৱাৰিলে কান্দুলো কেনেকৈ কান্দিবলৈও সময় নিদিলে পাখণ্ডহঁতে গোসানীয়ে ক'লে তহঁতি সোনকালে যা ডিমি ৰৈ থাকিলে এওঁৰ বিপদ গোঁসানীৰ কথা শুনি দুয়োটাই খৰধৰকৈ খাবলৈ লাগে খোৱা হ'লত ডিমি বাতি ধুবলৈ উঠিল টিকৌৱে ক'লে জাত পাতবোৰ আজিকালি ভাল নেলাগে মই হ'লে বাতি নধ গোঁসানীয়ে একো নক'লে ডিমিও নগ'ল দুয়োটাৰে বাতি দুটা তাতে পৰি থাকিল ডিমিয়ে বতালৈ চকু দিলত গোঁসানীয়ে দুয়োকে তামোল পাণ দিলে মুখত ভৰাই যাবলৈ ওলালত গোখানীয়ে ক'লে ভালকৈ যাবিহঁক দুয়ো যাবলৈ সাজু হ'ল তেনেতে উধাটো খাই অনুপমা ভিতৰলৈ সোমাই আহিল তাইৰ খোজ কাতলত আগৰ গাম্ভীৰ্য নাই তাই ক'লে শুনিছানে নাই ৰূপনাৰায়ণক ইহঁতে ধৰি বান্ধি আনিছে ইয়াৰ পৰা যোৱা সাজটো সলালে হ'ব পাৰে গাত এখন তিয়নি চুৰীয়াৰ বাহিৰে একো নাই হাতত ভৰিত কঁকালত মস্ত ফঁ আমি শইকীয়াৰ লগত কথা পাতি থাকোঁতে জেলত সোমাইছে আমালৈ চালে হাঁহিলে তাৰপিছত ভৰিটো দেখুৱালে ভৰিত তেজ ওলাইছে কিহৰ তেজ ধৰিব নোৱাৰিলোঁ বোধ হৈ গুলীৰ অনুপমাই কথাখিনি কৈ শেষ কৰিহে গম পালে যে তাত আৰু দুজন মানুহ আছে তাইৰ কথা দমি গ'ল টিকৌ আৰু ডিমিলৈ চাই তাই তলমূৰ কৰিলে কিছু সময় দুয়ো নীৰৱ টিকৌৱে ক'লে আমি তেনে যাওঁ এওঁ কোন গোখানীয়ে ক'লে ডিমি গাৰু গাঁৱৰ কিয় আহিছে গোখানীয়ে সবিশেষ ভাঙি পাতি ক'লত তাই গম্ভীৰ হৈ ক'লে যয়ে হোৱা তোমালোক আঁতৰি যোৱা এইখন পুলিচৰ ঘৰ তেওঁ মৰি গ'ল যদিও তেওঁৰ ঘৰৰ মানুহ জীয়াই আছে যোৱা যোৱা মোক তোমালোকে জ্বলাই নেমাৰিবা যোৱা গোঁসানীয়ে যি ভয় কৰিছিল তাকে ঘটিল ন বৈয়েকৰ মনৰ একো ঠিক নাই এই ভাল এই বেয়া ৰূপনাৰায়ণৰ ওপৰত বেলেগ এটা মুখ থকা বাবেহে তাই বন্দীখিনিৰ বাবে ইমানখিনি কাটিছে আৰু অনুভৱ কৰিছে কিন্তু টিকৌ বা ডিমিৰ ওপৰত তেনে ভাৱ নাই সিহঁতক দেখাৰ লগে লগে তাইৰ সুখ খং অভিমান সকলো উঠিল এইভাৱ আৰু চৰিব পাৰে বুলি গোসানীয়ে তেওঁলোকক ক'লে তহঁতি যা ডিমি ময়ো যাব পৰা হ'লে সুখী হ'লোহেঁতেন ডিমিয়ে ক'লে তই ঠিক যাবি ঘৰলৈ এনে ঘৰত থাকিব নালাগে ব'ল মই গাত লৈছোঁ ঘৰত থৈ যামগৈ অনুপমাই এইবাৰ বুজি পালে তাইৰ কামটো ভাল নহ'ল তাই কিন্তু ক্ষমা নোখুজিলে সাউত কৰি সিহঁতৰ গুড়িৰ পৰা আঁতৰি গ'ল ভলণ্টিয়াৰ দেখিলেই তাইৰ গা জ্বলি যায় কিয় তাই ক'ব নোৱাৰে শোৱা কোঠালিলৈ গৈ তাই দুৱাৰখন জপাই দিলে গোসানীয়ে ডিমিৰ মুখলৈ একেহে ধৰে চাই ৰুণ যোৱাৰ কথাই ভাবিছিল অনুপমাৰ লগত সঁচাকৈয়ে টান হৈ পৰিছে কালি মাথোন তাইক বেলেগ ৰূপত দেখিছিল তাৰ কাৰণ ৰূপনাৰায়ণৰ প্ৰতি থকা তাইৰ সৰুকালৰ চেনেহ তাৰ বাবে তাইৰ প্ৰাণে এতিয়াও কান্দে বাকীবোৰ ভলণ্টিয়াৰৰ বাবে নহয় আনকি তেওঁৰ বাবেও নহয় কাজেই ডিমিৰ কথাত হঠাতে তেওঁৰ এই ঘৰ ত্যাগ কৰাৰ ইচ্ছা হ'ল কিন্তু তাইৰ হাতত টকা পইচা একো নাই ডিমিয়ে ক'লে যাবি নে ইয়াতে চদকা খাই থাকিবি যাম কেতিয়া তই টিকৌকে থৈ আহকৈ যাহ আমি চাপৰমুখৰ ৰেলত যাম ৰাতি বাৰু টিকৌৱে ক'লে বিদায়হে ললোঁ এতিয়া যাব খুজিছে যদি ভালকে কৰিছে এনেকৈ থকাতকৈ যোৱাই ভাল মনৰ সন্তোষ নহ'লে আপোন মানুহৰ ঘৰতো থকা টান দুয়ো যাবলৈ ওলাল ক'ব নোৱাৰাকৈয়ে গোসানীৰ অন্তৰ সেমেকি গ'ল ক'ৰ মানুহ আহি কেনেকৈ আপোন হৈ যায় তাক কোনেও সতকাই ক'ব নোৱাৰে আনহাতে আপোন মানুহো কেতিয়াবা পৰৰ হৈ যায় দুয়ো গৈ নেদেখা হোৱালৈকে গোসানীয়ে সিহঁতলৈ চাই ৰ'ল তাৰপিছত উভতি আহি তেওঁৰ নিজৰ শোৱা কথাত সোমাল ল'ৰাটোৱে তেতিয়াও সাৰ পোৱা নাই নিজৰ বস্তু বাহানিবোৰ তেওঁ সামৰিবলৈ লাগিল লাম লাকুত বেছি নহ'ল নিজৰ সাজটোৰ বাহিৰে তেওঁৰ লগত একো অনা নাছিল কেৱল পনাটোৰ সাজটো অনুপমাই দিয়া সেইটো লগত নিব লাগিব ল'ৰাটোৱে এতিয়াও গাখীৰ খায়েই আছে গাখীৰ বুকুতে আছে যেতিয়া তাইৰ চিন্তা নাই বাটত খোৱাই যাব পাৰিম কিন্তু শূন্য ঘৰলৈ যোৱা কথা ভাবি তেওঁৰ বুকুখন হম সোমাই গ'ল তাত গৈ সোমোৱাৰ লগে লগে তাই যেন পৰি যাব এনে ভাৱ হ'ল কিন্তু যাবই লাগিব যোৱাই ভাল তেওঁ পাকঘৰলৈ ওলটি গ'ল ৰন্ধা বঢ়া শেষ কৰি তেওঁ অনুপমাক মাতিবলৈ আহিল বেলি তেতিয়া ভালেমান হৈছে কিন্তু অনুপমাই শোৱা ঘৰৰ খিলি ভিতৰৰ পৰা বন্ধ কৰি থৈছিল দুৱাৰ জোকাৰি ন বৌ ন বৌ কৈ কেইবাবাৰো মতাৰ মূৰত অনুপমাই দুৱাৰ খুলি দিলে গোখানীয়ে মন কৰিলে নবৌৱেকৰ চকু উখুহি আছে সাজো সলোৱা নাই তেওঁৰ বেয়া লাগি ক'লে নবৌ খাবৰ হ'ল গা পা ধোৱা যদি ধুই লোৱা অনুপমাই ক'লে নাই মোৰ ভোক লগা নাই অ' আই পোহাই খোৱা ভাত নেখালে কেনেকৈ হ'ব অনুপমাই কি ক'ব একো ভাবি নেপালে তাই ক'লে মোক এটা উপায় দিয়াচোন মই কি কৰোঁ হিয়াখন ফাটি থান বান হ'ল গোসানীয়ে ক'লে নব হোৱা কাম হৈ গ'ল এতিয়া সুখ ধুনী কি হ'ব এতিয়া ধৈৰ্য ধৰা মই আজি ডিমিৰ লগত ঘৰলৈ যামগৈ ল'ৰাটো ৰে'লত নিম একো দিগদাৰী নহয় লাগিলে জাগি ৰোডত এৰাতি থাকি পিছদিনা যাম তেতিয়া তুমি শান্তি পাবা অনুপমাই একো নেমাতিলে তাই ক'লে তুমি ভাত বাঢ়াগৈ ভাত খাই উঠি কথা পাতিম গোসানি গুচি গ'ল অনুপমা গা ধোৱা ঘৰত সোমাল ভাত পানী খাই উঠোঁতে জাৰকালিৰ বেলি লহিয়ালে চাপৰমুখৰ ৰেল গধূলি কিন্তু নগাঁৱৰ পৰা পাঁচ বজাতে যাব লাগিব গতিকে গোসানীয়ে ল'ৰাটো আনি তাক ধোৱাই পখলাই কাপোৰ এসাঁজ পিন্ধাই গাখীৰ খোৱালে অনুপমাই নীৰৱে তাইৰ কাম চাই আছিল গাখীৰ খুওৱাৰ পিছত তাইৰ ল'ৰাটো পাছফালৰ বাৰাণ্ডাতে পাতি এখনত খুৱাই অনুপমাক ক'লে তুমি ইয়াক চাবা মই ভৱ বাহিনীবোৰ এবাৰ সামৰি আহোঁ অনুপমাই মুখেৰে একো নেমাতিলে তাই ল'ৰাটো থকা পাতিখনতে বহি ল'ৰাটোৰ সৰল নিৰ্দোষ মুখলৈ চাই ৰ'ল গোঁসানীয়ে কোঠাৰ বস্তু বাহানি সামৰি নিজৰ কাপোৰ সাজ পিন্ধি হাচটিখন লৈ ভিতৰৰ পৰা তামোল পাণ আৰু কটাৰী এখন আনি ভৰাই ল'লে বেলি হৈ আহিছে কাজেই এতিয়া যিকোনো সময়তে ডিমি আহি ওলাবহি পাৰে গতিকে আজৰি হৈ তাই অনুপমাৰ ওচৰলৈ আহি তাইৰ মুখামুখিকৈ বহিলহি ল'ৰাটোৱে তেতিয়া ভেবা লাগি চাই আছে গোসানীয়ে ক'লে তুমি পাৰিলে এজনী ছোৱালী ৰাখিবা নহ'লে অকলে থকা মুস্কিল হ'ব মই এজনী চাম নেকি অনুপমাই তল মূৰকৈ ক'লে নাই নেলাগে তেনেহ'লে নিজে চাই ল'বা এইদৰে সুখ কৰি নাথাকিবা সাৰো জানো কিবা কৰিবলৈ আছে কথা কোৱাৰ লগে লগে তাইৰ চকুৱেদি পানীৰ ঢল বাগৰি আহিল তুমি ভাবিছা মই তুমি থকা বাবে বেয়া পাইছোঁ এই মানুহবোৰ অহা বাবে সহ্য হোৱা নাই ঠিকেই কৰিছা গুচি যোৱা মোক কাকো নেলাগে সৰু ছোৱালীৰ দৰে অনুপমাই কান্দিবলৈ ধৰিলে হিয়া ভঙা কান্দোন সেই কান্দোন শুনি ল'ৰাটোৱে উচুপি উচুপি কান্দিবলৈ ধৰিলে অনুপমাই তাক বুকুত সাৱটি লৈ আৰু জোৰে কান্দিবলৈ ধৰিলে এনে কান্দোন গোসানীয়ে শুনা নাই আগতে গিৰিয়েক মৰা খবৰ পায়ো তাই তেনেকৈ কন্দা নাছিল ইপিনে ৱৰ্ল্ড ক্লাবটোত চাৰিটা শব্দ হ'ল যিকোনো মুহূৰ্ততে এতিয়া ডিমি আহিব পাৰে গোসানীৰ বুকুখন খুন্দা মাৰি ধৰিলে তথাপি মন বান্ধি উপদেশৰ চলেৰে ক'লে তুমি এনেকৈ বিহবল হ'লে কেনেকৈ হ'ব বাৰু কেতিয়া কেনেকৈ কিয় হয় তাক কেনেকৈ জানিবা ককাইদেউক বহুতে নিজ কৰ্মফলৰ দুখত মৰিল বুলি ক'ব কিন্তু মই ক'ম দৈৱই টানি নিছিল দৈৱ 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 মই সেইবোৰ নেমান সেইবোৰ মানুহে কৰিছে অনুপমাই চকুলো পেলাবলৈ এৰি ক'লেই কৰিবতো মানুহ যন্ত্ৰহে গোসানীয়ে ক'লে তুমি ইমান দুখ কৰি নেথাকিবা স্বৰাজ হ'বই ভাল হওক বেয়া হওক এইবোৰ মানুহেই স্বৰাজ আনিছে চাহাব চহুবোৰ নেথাকে বেছিদিন নেথাকে অনুপমাই আচৰিত হৈ সুধিলে কেনেকৈ জানিলা নহ'লে দেশখনে এনেকৈ ৰণচণ্ডীৰ মূৰ্তি নধৰে নহয় গোঁসানীয়ে দৃঢ়ভাৱে ক'লে অনুপমাই ল'ৰাটোক বুকুত জোৰেৰে সাৱটি ধৰিলে তাই বিশ্বাস কৰিব নোৱাৰিলে যে এই চৰকাৰ নেথাকে তাই ক'লে কতা দেখোন ইহঁতৰহে খুব বেছি দেখিছো জেলত বীৰ যি পাত পাবলৈ নাই মানুহেই মানুহ ভলণ্টিয়াৰৰ সঁচ নেৰাখে ইয়াকে কলো গোঁসানীয়ে ক'লে কৃষ্ণকো দেখোন কংসই জেলত ৰাখিছিল মাৰিবও খুজিছিল পাৰিলে জানো এতিয়াও নোৱাৰে আৰু ভলণ্টিয়াৰৰ সঁচ নমৰে নব ইহঁত ৰক্ত বীজ অনুপমাই ক'লে মই হ'লে একো ভাল দেখা নাই ইহঁতৰ বিচাৰ নাই নহ'লে গোসানীয়ে হাঁহি ক'লে ঠিকেইটো বিচাৰত ভুল কৰিলে ককাইদেউক মাৰি সিহঁতে বেয়া কৰিলে ককাইদেউ বৰ বিশ্বাসী কৰ্মচাৰী আছিল তেওঁ ভাবিছিল কৌৰৱৰ চাউল খাই পাণ্ডৱৰ গুণ গাম কিয় কিন্তু ভীষ্ম কৰ্ণ ধ্ৰোণ এই সকলোৱে কৌৰৱৰ ফালে যুঁজিছিল তথাপি পাণ্ডৱৰহে জয় হ'ল কিয় অনুপমাই একো নেমাতিলে এই যুক্তি অকাত্য যেন বোধ হ'ল তাই মনে মনে ৰ'ল তেনেতে বাহিৰত কাৰোবাৰ ভৰিৰ খোজ শুনা গ'ল গোসানী উঠি যাব খুজিছিল কিন্তু অনুপমাই তাইক যাবলৈ নিদি নিজে বাহিৰলৈ ওলাই গ'ল সময় বৰ বেয়া কোন পক্ষৰ মানুহ আহে একো ধৰিব নোৱাৰে ল'ৰাটো গোসানীৰ কোচত দি তাই বাহিৰলৈ ওলাই গ'ল অনুপমা চৌৰাঘৰলৈ ওলোৱাৰ লগে লগে যাক দেখিলে তেওঁ স্বয়ং ৰহা থানাৰ দাৰোগা শইকীয়া গিৰিয়েকৰ বন্ধু তেওঁক দেখি অনুপমা সন্তুষ্ট নহ'ল কিন্তু ভদ্ৰতাৰ খাতিৰত তেওঁক বহিবলৈ দি ক'লে কিবা সকাম আছিল শইকীয়াই হাঁহি ক'লে সকাম নাই কিন্তু আপোনাক এটা বিষয়ে সাৱধান কৰি দিবলৈ আহিলোঁ কি বিষয়ে শুনক সময়ে বৰ বেয়া সদৰ থানাত শুনিলোঁ আপোনাৰ ইয়াত ভলণ্টিয়াৰৰ চুং হৈছে হ'লেই বা আপোনাৰ কি ক্ষতি হ'ল শইকীয়াই নৰম সুৰত ক'লে ইহঁতে আপোনাৰ স্বামী আৰু মোৰ বন্ধুক হত্যা কৰিছে এই আছামী এইমাত্ৰ ওচৰতে ধৰা পৰিছে বাকীকেইটাও খেদি ফুৰিছোঁ অনুপমাৰ হৃদয়টি যেন এপাত কাঁড়হে সৰকি গ'ল তেনেহ'লে এতিয়া যোৱা মানুহটোও এটা হত্যাকাৰী তাই এইবাৰ শইকীয়াৰ মুখামুখিকৈ চকী এখনত বহি ক'লে ভাল হৈছে সোনকালে বিচাৰ হ'লেই মোৰ প্ৰাণে শান্তি পাব শইকীয়াই অলপ খঙেৰে ক'লে কিন্তু সদৰ থানাত শুনিলোহি আপুনি ৰূপনাৰায়ণক পলুৱাই পঠিয়াইছে এই আছামীটোও এইমাত্ৰ আপোনাৰ ইয়াৰ পৰা গৈছে ডিমিৰ কথা উল্লেখ নোহোৱাত অনুপমাই ভাবিলে হয়তো তাই গ্ৰেপ্তাৰ হোৱা নাই তাই ক'লে এইবোৰ কথালৈ আপোনাৰ লগত কথা পাতিব নোখোজোঁ কিয় আপোনাৰ কাৰণেহে বেয়া আমি এটা পেঞ্চনৰ বাবে যত্ন কৰি আছো শইকীয়াই ক'লে অৱশ্যে আপোনাৰ ননদক পঠিয়াই নিদিয়ালৈকে সিহঁত আহিবলৈ নেৰে তেওঁক অনুপমাই ক'লে তেওঁ যাবলৈ ওলাই আছে মইহে একো ঠিক কৰিব পৰা নাই কিয় হেজাৰ হওক ননদটো অনুপমাই উত্তৰ দিলে তদুপৰি লগ লাগে অঁ শইকীয়াই হাঁহিবলৈ ধৰিলে তাৰপিছত ক'লে ইহঁতৰ আন্দোলনৰ কঁকাল ভাঙি দিলোঁ ৰূপনাৰায়ণৰ ভৰিত গুলি লাগিছে ভৰিটো কাটিব লাগে নেকি ঠিক নাই চোৰাংচোৱাৰ চকুৰে শইকীয়াই অনুপমাৰ সমগ্ৰ মুখমণ্ডল পৰীক্ষা কৰি ক'লে আপোনাৰ চিনাকি আছিল নেকি অনুপমাই একো নেমাতিলে কিছুপৰৰ মূৰত আকৌ শইকীয়াই সুধিলে ক'তা একো নক'লে যে ক'বলৈ মোৰ একো নাই সুন্দৰ উত্তৰ শইকীয়াই ঘপ কৰি ক'লে কিন্তু মনত ৰাখিব আপুনি ভাল ভাবি যিবোৰ কাম কৰিছে সেইবোৰে আপোনাক অপকাৰ কৰিব বতৰৰ কথা বতৰতে কৈ যাবলৈ আহিলোঁ অনুপমাৰ একানেদি সোমাই ইকানেদি সেই কথা ওলাই গ'ল এই মানুহটো গিৰিয়েকৰ বন্ধু হ'লেও তাইৰ শ্ৰদ্ধাৰ পাত্ৰ নাছিল তাই সেই প্ৰসংগ বন্ধ কৰি ক'লে মোৰ অপকাৰৰ কথা ভাবি মগজটো বেয়া কৰিবলৈ আপোনাক কিহে পাইছে আপুনি নিজক নিজে কিমান তললৈ নমাইছে তাক চাওক মোৰ গিৰিহঁতকো সদায় কৈছিলোঁ অতি দৰ্পেহত লংকা সেয়ে হ'ল ভুল দুয়োপক্ষৰে হৈছে ক্ষতিও হৈছে কিন্তু ভুল আপোনালোকৰ পক্ষে বেছি ক্ষতি সিপক্ষৰ বেছি শইকীয়া হতভম্ব হৈ পৰিল এনে সাৰগৰ্ভ মন্তব্য শুনিবলৈ তেওঁ ইয়ালৈ অহা নাছিল লাহেকৈ বহাৰ পৰা উঠি ক'লে মুঠতে মোৰ কৰ্তব্য মই পালন কৰিলোঁ এতিয়া কি কৰে আপুনি জানে অনুপমাই বাধা নিদিলে কিন্তু অকস্মাত ডিমি আহি চৰাঘৰত সোমাই চৰাঘৰত শইকীয়াক দেখি থটমত খালে তাইক দেখি শইকীয়াই ক'লে ক'ৰ পৰা আহিলি ডিমিয়ে ক'লে তোক ক'ব নোৱাৰি মই নেজানো বুলি ভাবিছ নেকি টিকৌক ধৰিলে কেতিয়া ডিমি বিস্মিত হ'ল ষ্টেচনত থৈ তাই দলঙেদি খোজ দি পাৰ হৈ আহিছে এই আধা ঘণ্টাৰ আগতে এতিয়া আকৌ মোক ধৰিবলৈ আহিছ নেকি শ্বইকীয়াই হাঁহি ক'লে ঠিকেই ধৰিছ তই জেললৈ যোৱা কাম কৰিছ কৰিছ নে নাই নাই কৰা তই মোৰ ওপৰত আখিজ পুৰাইছ ডিমিয়ে ক'লে তাইৰ সুৰ নৰম হৈ আহিল মোক গ্ৰেপ্তাৰ কৰিব নালাগে উভতি যা মই ঘৰলৈ যাওঁ গোখানিও যাওঁ বুলিছে তেওঁকো লৈ যাওঁ ঘৰত আমাৰ দৰে মানুহৰ বহুত কাম আছে মতা মানুহৰ ওপৰত যি কৰক কৰ ডিমিয়ে এইবাৰ একেবাৰে নিৰ্ভয়ে শইকীয়াৰ সন্মুখত থিয় দিলেগৈ শইকীয়া বাধ্য হৈ অলপ পাছো হুকি গ'ল তাই ক'লে মোক গ্ৰেপ্তাৰ কৰিব নেলাগে তই উভতি যা শইকীয়াই বহুত সময় তপক মাৰি অনুপমালৈ চালে অনুপমাই এইবাৰ বুজি পালে শইকীয়া ইয়ালৈ কিয় আহিছিল তাই একো নেমাতিলে শইকীয়াই এইবাৰ অলপ নৰম আৰু ধীৰ চোৱে ক'লে নোৱাৰিব ডিমি মই ইয়ালৈ অন্য কামতহে আহিছোঁ গ্ৰেপ্তাৰ কৰিব সদৰ থানাৰ পুলিচে ডিমিৰ চকুৱে মুখে বিৰক্তি ফুটি উঠিল তাইৰ দুখত ক'লে তহঁতক নেদেখাজনে দেখিব ক'ত তোৰ দাৰোগা মাত তহঁতি এই দেহাটোক আৰু কিমান যাতনা কিমান লাঞ্চনা দিবি শইকীয়াই ক'লে তই সিহঁতৰ ফালে হ'লি কেলেই তেনে ধনপুৰৰ বাবে ডিমিৰ গোটেই মুখখন লাজত ৰঙা পৰি গ'ল কিন্তু তাই দীপ্তস্বৰে ক'লে তাকেহে বুজিলি শইকীয়া ওলাই গুচি গ'ল ডিমিয়ে এইবাৰ অনুপমালৈ চালে অনুপমায়ো তাইলৈ একেথৰে চালে দুয়ো দুয়ো চিনাকি ল'বলৈ আকৌ লৈ উঠিল ডিমিয়ে ক'লে আকৌ জেললৈ যাব লাগিব কি আপদ ঘৰত কিমান কাম পৰি আছে কি ক'ম তোক খেতিপথাৰ এইবাৰ হয়নে নহয় ক'ব নোৱাৰোঁ ঘৰ দুৱাৰ ইহঁতে জুই লগাই পুৰিলে আৰু কি কৰিব খুজিছে দেহাটোকো চুৱা কৰিবলৈ বিচাৰিছিল বিচাৰ নাই পুলিচৰ বিচাৰ নাই মায়ঙৰ মানুহকেইটা আমি ধৰাই দিব লাগিছিল আমাৰ কাম ইমানেই হে অনুপমায়ে এইবাৰ ডিমিৰ দুখ ক'ত বুজিলে তাইৰ ভাৱ হ'ল পুলিচৰ সঁচাকৈয়ে বিচাৰ নাইকিয়া হৈছে এই মানুহজনী কালি জেলৰ পৰা ওলাইছে আজি কিয় গ্ৰেপ্তাৰ কৰিব লাগে টিকৌক আশ্ৰয় দিয়াৰ বাবে তাইক সাৱধান কৰি দিলেই হ'ল তাৰ লগত ষ্টেচনলৈ যোৱাৰ বাবে তাইক গ্ৰেপ্তাৰ কৰিব খুজিছে ই অবিচাৰ দুৰ ঘোৰ অবিচাৰ অনুপমাই ক'লে তই হ'বলা ৰে'ল বগোৱা মানুহকেইটাৰ কথা আগতে গম পাইছিলি অঁ এটা মোৰ অতি আপোন মানুহ অনুপমাই ক'লে তোৰ বৰ বিশেষ দুখ নাই মানুহ ইমান কাৰচেটীয়া হ'ব নোৱাৰে টিকৌৱে বোলে আন মানুহৰ সৈতে লগ লাগি মোৰ গিৰিহঁতক বধ কৰিলে কিয় অনুপমাই ক'লে পুলিচ আছিল অ বৰ বেয়া কথা সেইকাৰণে তই এনেকুৱাখন কৰিছিল অথনি বেয়া নাপাবি মই এইবোৰ ভাল নেপাওঁ আও মৰণেৰে মৰিবও নেপায় মাৰিবও নেপায় ডিমিয়ে অনুপমাক নানান কথা ক'বলৈ লাগিল বেছিভাগেই অসংলগ্ন কিন্তু আন্তৰিকতাপূৰ্ণ অনুপমাৰ অন্তৰত গভীৰ সাঁচ বহিল এই সহানুভূতিৰ তাই ক'লে ব'ল ভিতৰলৈ ব'ল ননদ তোৰ বাবে ৰৈ আছে দুয়ো ভিতৰলৈ সোমাই গ'ল গোসানীয়ে দুয়োকো দেখি স্বস্তিৰ নিশ্বাস পেলালে অনুপমাই এখন পী়া পাৰি দিলে ডিমিক তাৰপিছত বাহিৰলৈ গৈ বাহিৰৰ কোঠাৰ দুৱাৰ বন্ধ কৰি দিলে ঘূৰি আহি তাই পাতিত বহেহি মানে ঘড়ীত পাঁচ বজাৰ ঘণ্টা বাজি উঠিল লগে লগে ৰে'লৰ উকি শুনা গ'ল গোসানীয়ে ক'লে ৰে'ল দেখোন গ'লেই বেলি হ'ল কেলৈ ডিমিয়ে একো নেমাতিলে তাইৰ সৰ্ব শৰীৰ ঘামি উঠিছে অনুপমাই উপজ আচি সকলো কথা ভাঙি পাতি ক'লেই গোসানীয়ে কথা শুনি হাঁহি ক'লেই জৰে এৰিলেও কঁপনিয়ে নেৰে কিবা এটা নহয় কিবা এটা হ'বই এইয়েই মোৰ কপাল অনুপমাই হঠাতে ক'লে এতিয়াতো ইহঁতি ওলাবহিয়েই ডিমিয়ে উত্তৰ দিলে ওলালে ওলাবহি অনুপমাই ক'লে কিবা এটা খাই ল'বা নেকি অহ দিব পাৰ আজি দিনটো খোৱা নহ'ল কিবা আছে যদি দে অনুপমা উঠি গ'লত সুৰুঙা পাই গোঁসানীয়ে ক'লে এৰা নাই যাব পৰা হ'লে ভাল হ'লহেঁতেন মোৰ মনটো ইয়াত নায়েই ডিমিয়ে ক'লে মোৰো বুজিছনে গোখানী মনটো আছে ঘৰত ঘৰটো নখজালৈকে মোৰ শান্তি নাই তাই চকুমুদি কিবা অন্য চিন্তা কৰিবলৈ ধৰিলে সেয়া হ'ল ধনপুৰৰ চিন্তা সেইদিনা আশ্ৰমত জনৰ পোহৰত তাৰ লগত পতা কথাবোৰ তাইৰ মনত পৰিবলৈ ধৰিলে সেইখন যেন এখন বেলেগ জগত এইখনৰ লগত তাৰ মিল নাই কলং নৈখনৰ পাৰ হওঁতে তাৰ সেই সপোনটোৱে হঠাতে তাইৰ মনত ভুমুকি মাৰিছিল সুভদ্ৰাৰ বিৰহত অন্তৰখনে সতহতে হাহাকাৰ কৰিছিল গোখানীয়ে ক'লে কি ভাবিছ ডিমি সুভদ্ৰাৰ কথা গোখানীয়ে হঠাতে ক'লে ৰ মই ল'ৰাটো শুৱাই থৈ আহোঁ তেওঁ উঠি গৈ আকৌ আহিলগৈ আহি ক'লে কেতিয়াবা মাজনিশা সুভদ্ৰাৰ কান্দোন শুনা যেন লাগে শুই থাকিব নোৱাৰোঁ ধনপুৰে গম পালেনে অ মৰিবৰ সময়তহে আয়ৈ দেহি ধনপুৰ আৰু গোঁসাই ইহঁত দুটাৰ কাৰণে ৰেল বাগৰিল দুয়োটাই পিছে প্ৰাণ এৰিলে সিহঁতে মৰিবলৈ সাজু হৈ আছিল বুজিছ গোঁসানী তোৰ কথা বোলে শেষলৈকে কৈ গ'ল কত কথা জীৱনটো সিহঁতে দেশৰ কাৰণে দি গ'ল গোসানীয়ে হঠাতে ক'লে দেশখনক বুজা মানুহনো কেইটা আছে কিন্তু এটা কথাক ভাবি ভাল লাগে কি তেওঁলোকে ধন সম্পত্তি ল'ৰা তিৰোতা এইবোৰতকৈ দেশখন বেছি ভাল পাইছিল ডিমিয়ে একো নেমাতিলে তাই একেথৰে গোসানীলৈ চাই ৰ'ল তেতিয়া ৰাতি ঘড়ীত বাৰটাৰ ঘণ্টা মাৰিছে দুয়োজনী তেতিয়াও সাৰে আছে অনুপমা আৰতিৰ বিয়ালৈ গৈছে বিয়া ঘৰত ঢোল ডগৰ একো নাই পুৰোহিত বৰঠাকুৰো নাই বাপেক শইকীয়াও নাই ছোৱালীৰ দাদায়েকে বিয়াত দিছে ডিমি আৰু গোসানীয়ে পাছফালৰ চোতালত বহি পুলিচলৈ অপেক্ষা কৰিছে লগে লগে কথাও পাতিছে একো কথা বাদ নাই ডিমিয়ে ধনপুৰক ভাল পোৱাৰ কথাও স্বীকাৰ কৰিছে গোসানীয়ে তন্ন তন্নকৈ ৰেল বগৰোৱাৰ কাহিনী শুনাৰ লগে লগে বহুত দিনৰ মূৰত মন খুলি কথা পাতিছে ল'ৰাটো আজি ভালেকৈ শুইছে তাৰ টোপনি ভগা নাই বাহিৰত অলপ অলপ জাৰ পৰিছে এন্ধাৰো তৰাবোৰৰ বাহিৰে আৰু একো দেখা পোৱা নাযায় সেইবিলাকৰ মাজত ক'ৰবাত ধন পূৰ্বা গোঁসাই আছে নেকি তাক বিচাৰি চাইছিল গোঁসানীয়ে লাহে লাহে ঘড়ীত এক দুই তিনি চাৰিকৈ কেইবাটাও ঘণ্টা গ'ল পাঁচ বজাৰ সময়ত গোসানীয়ে সুধিলে পুলিচ নাহিব নেকি ডিমিয়ে ক'লে একো ক'ব নোৱাৰোঁ সিহঁতটো তেতিয়াই অহাৰ কথা আছিল কাৰো চকুত টোপনি নাই হঠাতে পাছফালেদি ওলালহি অনুপমা তাই আহি গোঁসানীৰ কাষত বহি ক'লেহি শইকীয়া উকিল জেলৰ পৰা ওলাই আহি পাইছেহি কোনো ৰকম দৰা কন্যাৰ সেৱা ল'বলৈ পালেহি তেওঁ এটা খবৰ আনিছে কি সদৰ থানাৰ দাৰোগাই পদত্যাগ কৰিছে কিয় এইদৰে যধে মধে গ্ৰেপ্তাৰ কৰিবলৈ তেওঁৰ ইচ্ছা নাই অ সেয়েহে সিহঁত অহা নাই শইকীয়াই কৈছে সিহঁতৰ বাবে ৰৈ থকাৰ দৰকাৰ নাই ডিমি ঘৰলৈ যাওকগৈ ৰেল এখন আছে ছয় বজাত তেনেহ'লে ময়ো যাম অনুপমাই ক'লে তুমি যাব নালাগে কিয় অনুপমাই ক'লে মোক ভুল বুজি তুমি যাবলৈ ওলাইছা সেইবাবে ইয়াত কিছুদিন থকা ল'ৰাটো অলপ ডাঙৰ হ'লে থৈ আহিমগৈ কিন্তু মোৰ ঘৰ এখন আছে নহয় অনুপমাই একো নেমাতিলে ইয়াৰ বিৰুদ্ধে প্ৰতিযুক্তি দিয়া ধেমালি কথা নহয় হঠাতে ডিমিয়ে ক'লে গোসানী তই কেইদিনমান থাক তোৰ ঘৰ পুলিচে ঘৰ কৰি থোৱা নাই একোৱেই নাই মই মানুহ পঠিয়াই খবৰ দিম তেতিয়া যাবি ইয়াতে থাক অনুপমাই এইবাৰ গোঁসানীৰ ওজৰ আপত্তি একো নুশুনিলে তাই ক'লে ডিমি তই ওলা ননত থক ডিমি গ'ল যোৱাৰ লগে লগে অনুপমাই ক'লে দেশখনৰ কিবা এটা হৈছে বুজিছা মই বুজি পাইছোঁ নহ'লে এই গাৰু মানুহজনীৰ মন এনেকৈ কিয় ডাং খাই উঠিব পুলিচে কিয় কামে দিব হয় মানুহ এনেকৈ কিয় জেল খাবলৈ আহিব বা এ চাতি মোৰ গাতো লাগিছে নেকি কিন্তু তাকে বুজিব পৰা নাই কিহৰ বা এই ছাতি নহ'লে ৰূপনাৰায়ণ আৰু ডিমিক দেখি মই কিয় নিজৰ দুখ পাহৰি গ'লোঁ পুলিচক বিয়া কৰাইছোঁ কিন্তু মনটো মানুহৰ মন হৈ আছে নিজৰ কথা ভাবি থাকিলে একো নহ'ব লোকৰ কথা ভাবিব লাগিব তুমি মোক এৰি থৈ নাযাবা খাব সূতি কৰিছোঁ আৰু দুদিনমান থাকা গোঁসানীয়ে একো নেমাতিলে তেওঁৰ মনত ভাৱ হ'ল গিৰিয়েকে অনুপমাৰ মুখত এই ভাৱ শুনা হ'লে খুব আনন্দ পালেহেঁতেন তাইও সমানে আনন্দ পাইছে কিন্তু কেনেকৈ এই ভাৱক কামত লগাব লাগে তাক তাইৰ মগজুৱে ঢুকি নেপায় ভলণ্টিয়াৰবোৰেহে তাক জানে কিছুমান জেলত আছে কিছুমান পলাই ফুৰিছে কিছুমানে এই কামত ধৰিবলৈ সাজু হৈছে যিবোৰ মৰিছে সিহঁতৰ ঠাই ফুৰাবলৈ আৰু মানুহ আছে অনুপমাই গোসানীক আৰু কিছুমান খবৰ দিলে জেলৰ ভিতৰত সোমোৱা ভলণ্টিয়াৰবোৰে আকৌ সংকল্প লৈছে মুক্তি পালেই আকৌ আধৰুৱা কাম কৰিবলৈ লাগি যাব হাস্পতালত পৰি থকা ৰূপনাৰায়ণটো দপ দপাই আছে সমগ্ৰ পৃথিৱীৰ পদদলিত জাতিবোৰে মুক্তিৰ সংগ্ৰাম কৰিছে সিহঁত বহি থাকিবনে কেতিয়াও নেথাকে জেলৰ বাহিৰত আজিও বোলে বৰ ভিৰ ভলণ্টিয়াৰক আনিয়েই আছে পুলিচ ভাগৰি পৰিছে লাহে লাহে অনুপমাৰ কথা বন্ধ হৈ আহিল গোসানীক এইবোৰ কথাই স্পৰ্শ কৰা নাই তেওঁ মাথোন ভাবিছে স্বাধীনতা পালে মানুহ আগতকৈ ভাল হ'বনে বেয়া হ'ব মানুহে মৰা মৰি কটা কটি কৰিবলৈ এৰা নাই বহুত সময়ৰ মূৰত অনুপমাই সুধিলে কি ভাবিছা কোৱাচোন ভাবিছোঁ স্বাধীনতা পালে মানুহবোৰ ভাল হ'বনে নহয়